পৰা কি ইনষ্ট্ৰাকশ্যন কৰি আছে এইটোতে আপুনি পেৰাই না নাপেৰাই আৰু পেৰাব না নাই আৰু এইটো নাপেৰাইছে বলেতো আপুনি কি কিবা হ'ব আৰু এইটো পেৰাইছে বলেতো হ'লে আপুনি কি হ'ব এইটো ভাষাটো আমি জানিব লাগে আপুনি জানিব লাগে আৰু আমি জানিব লাগে মই একটা চাদি লাগা একদম মানুহ বেছি এনেকুৱা জামা কৰি কেনে থাকিছে এনেকুৱা লগা জাগাতে এতিয়াতো হ'লে কমিউনিষ্ট পাৰ্টিখন আহি কেনাটো হ'লে আপুনি কাৰণে এইটো বাইবেলকে ঠুক ফিৰাবি আৰু এতিয়া এইটো প্ৰিচিং নকৰিব পাৰে না এইটোকে ঠিক পৰা চাপাবি আৰু ঠুক ফিৰাবি না এনেকুৱা হৈছে বলেতো আপুনিকে বচাই দিব আৰু আপনি এইটোকে ঠুক ফিৰা নাই আৰু এইটো আপনি এইটোকে ঠিক পুৰা নাই বলেতো হ'লে আপুনিতো হ'লে মাৰি দিব বন্ধকটো হ'লে খাৰা কৰি আছে লৈ কেনা মানুহ এজন আৰু তাতে বাইবেলটো ৰাখি আছে এতিয়াতো হ'লে লিডাৰ খান পৰা ষ্টাৰ্ট কৰিবি কৈ কেনা কোৱা আছে চবে এইটো লগা ওপৰতে ঠুক ফিৰাইছে আৰু এইটো কথা নক'ব এইটো প্ৰিচিং নকৰিব এইটো কথা নুশুনিব এইটোতো কৈ কেনা ঠেং ফিৰাই কেনা এইটো বাইবেল লগা ওপৰতে ঠুক ফিৰাই কেনা ইমান বেছি হৈ যাইছে বেছি মানুহটো লাইন কৰি কেনে চব চাই আছে কমিউনিষ্ট পাৰ্টিখন হ'লে একদম হাঁচি কেনে চাই আছে খালি লাষ্টে একটা ছোৱালী তাই বলে বেছি কান্দিছে কান্দি কেনা তাইটো হ'লে তাই লগা কাপোৰটো ভাঙাই কেনা এতিয়াতো হ'লে তাইটো হ'লে লাজ হৈ আছে ন বাইবেলকে থুৰি কেনা তাই লগা কাপোৰ পৰা এইটো খান ঠুক ফিৰাই কেনে থকা সব বুঝাই দিছে তাইৰ পৰা এইটো মই লগা বাইবেল আছে কোন পৰা ঠুক ফিৰাইছে মই লগা ঈশ্বৰ আছে কোন এইটো লগা ওপৰতে ঠিক চাপাইছে মই নাচাপাব ঠিক নহ'লে মই ঈশ্বৰ লগা বাইবেল লগা ওপৰতে মই ঠুক নফিৰাব এইটো মই লগা আছে পৰা ঠুৰি লৈছে কান্দি লৈছে এইটো টাইমে কমিউনিষ্ট পাৰ্টিখন পৰা কৈছে ইমান চাৰ্চতে মানুহ আহিলে বিশ্বাসতে থকাটো খালি এইটোৱে আছে না বচাই দিছে তাইক মাৰে নাই না হ'লে বিশ্বাসতে টেষ্ট কৰিবলৈ কাৰণে এইটো কৰিছে ন এইটো টাইম দে আচিবি এইটো চেণ্ডি টেম্পেশ্যন কিসম লগা আপনি চাৰ্চতে যাব না আপনি লগা কামতে যাব না বেছি মানুহ পৰা তলে কাম আপনি ভাবনা নকৰিবি এইটো ভাবিবি এইটো ঈশ্বৰ নিবিদে আপনি খাৰা কৰা আছিলে এইটো আছিলে এইটো দিছে না আমি খাৰ ল'ব দিবি বেছি টেম্পেশ্যন আমি খাৰ লগা লাইফতে আমি খাৰ লগা জীৱনতে চ্যালেঞ্জেস খান বেছি আহিব আজি ফুটৱালা হ'ব আপুনি পোকা হ'ব নে কালা হ'ব আমি না এইটো আমি কাৰণে পাৰ ভাৱনা কৰিব লাগে আৰু মই একটা আৰু ক'বলৈ যায় সিমেট্ৰিটো চাই কেনা ফুল দিলে লাভ নাই সিমেট্ৰিটো চাই কেনা ভাল অপাৰেশ্যন খান কথা খান দেখিলে লাভ নাই সিমেট্ৰিটো চাই কেনা কিমান হাৰা চিৰা কৰি থাকিলে কান্দিলে লাভ নাই আমি ভাল ঈশ্বৰ লগা কথা দে আৰু ঈশ্বৰ লগা কাম দে আৰু ঈশ্বৰ লগা পিছি দে থাকিব লাগে আপুনি লগা দুখ দলে পিছি থাকিব পাৰে আপুনি লগা প্ৰব্লেম পিছি থাকিব পাৰে এইটো লগা প্ৰব্লেমটো এইটো লগা দুখটো ঈশ্বৰৰ লগত কবি না আপুনি কৈ না নকয় আৰু মই কৈ না নকয় ঈশ্বৰৰ লগতে জানা মানুহটো আলাগ আছে দে ঈশ্বৰ লগা ওপৰতে এইটো যিটো লগা দুখ খাম দলে খাই দিলে তো হালকা
video chani bide kut jani bo kut na jani bo apne bhi kuri kena sati so ke dimi ra ekdin ami kan be jia uthibo aji Esur uthani sena hi ami kan be ekdin jia uthibo etola matlab ase do ami kan be ekdin to hole Esur Laga kini uthibo ase ibane moi arobi moi problem mon ase Hebrew chapter 12, 22 or 24 day, silent. Yada negat kya say? Hope dole, akha dole, apne laga kampra, aramoi laga kampra, amika laga. Ki kuriya say itu gram, amika jane lo, na. Manu pra, kotha pra, koi na chale bhi, na. Ekta jagate moi bhat banai chhe bhat banai se sabji banai se moi first time ase bhat sabji bana na jane to bhat bhi aro thik nai aro sabji bhi aro thik nai aro chutney bhi man thik nai eta ka banai di chhe to actual pra eto nakha kine koise eto manu to koi na thakile bhi আমি এতিয়া আগেলে কোৱা লাগা ছোৱালী হলে ছুকুৰি হলে একদম বন্ধুক লাগা আগেলে তাই একদম একো ভয় না থাকি না প্রবলেম আমরা ফিল করি না একদম তাকাত পুরা তাই খারাপ পুরা নিছেনা আমি কানবি এইটো হব এইটা Esur Laga কাম কৰা মানুহ কানবি আগেলে মই কোৱা নিছেনা সর্বত টিকা নিছেনা না একদম সাংঘাতিক সাল নিছেনা একদম হোয়াইট ফ্রাই अपने लोगों और मैं लोगों के कौन Esur Laga प्रॉब्लम आत्मा दो मन में ठिकाना থাকে इतु मानो के चाइले तो एनेगा टिकिबो हां किमान कपड़ा सुंदर सुंदर लगा लेबे एकदम टाइट होले एकदम आत्मा न काम न पूरा मानो तो होले एकदम हल्का दिखिबो और ताके खाली दिखिबो ताके अंधेरा दिखिबो इतु असले एतो बड़ा अमिखान Esur Laga के रे अमिखान एक्शन रबी अमिखान we're going to travel again. Hebrew chapter 12, 24 day. Welcome to Laga Chakate. Acting apni laga vishwas kukene bhajte bole. Aji Esur jia uthani sna ami khabe acting bole. Ami khabe jia laga. Chiti kana ami kha laga vishwas te pai kana acting ami khabe Esur Laga laga ekta hobo. Eto laga chakate hole. Hey, come. खुशी থাকা লাগা এটো হবলে ওই জবলে আর হয়েছে এটা আমি কানবে তো না হলবে আত্মা না থাকা মানুষ লোকতে কি করতে খাবো কোন লাভ করতে খাবো না সরকার লাগা সিটিজেন দায়িত্ব প্রয়োগ করতে পারব তো হয় আমি খান Esur Laga আত্মা ঠিকানা লাগে এবারে एजो होता है अमिका लगा लाइफ में अमिका लगा जीवन के होप आखा ना होता है जीवन भी मैं तो जगह पहुंचीबो एजो लगा डिस्टिनी जो पहुंचीबो कोई करना अमिका आखा होता है थाकीबो लगे